প্ৰিয় দৰ্শক ভাৰত বৰ্ষত মহিলাৰ হৈতে হোৱা অপৰাধ যেতিয়া নৰহ বিকাশ ও বৰ্বৰতালৈ পৰিৱৰ্তন হয় অথবা কোনো দৰ্শন কাণ্ড যেতিয়া গ্ৰুপ অফ ৰেপিষ্টে কৰে তেতিয়াই আলোচনা হোৱা দেখা যায় কিন্তু ভাৰতত কি কেৱল চৰ্চিত অপৰাধবিলাকতেই কি অপৰাধৰ সংখ্যা সীমাবদ্ধ নেকি আপুনি জানিলে আচৰিত হ'ব যে ভাৰতত প্ৰতি 16 মিনিটত এটা দৰ্শন হৈ আছে তো প্ৰিয় দৰ্শক আজিৰ এই ভিডিঅ'ত খুবেই চমুকৈ কিছু তথ্য আপোনাক দিম চেনেলটো যদি নতুন আহিছে তেন্তে ছাবস্ক্রাইব কৰি দিব লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু আমাৰ ফেচবুক পেজো লাইক কৰি দিব আহক আৰম্ভ কৰোঁ উত্তৰ প্ৰদেশৰ হাতৰাছত দৰ্শনৰ বলি হোৱা মৃত্যুৰ বাবে খুবৰ মাজত ৰাষ্ট্ৰীয় অপৰাধ ৰেকৰ্ডছ ব্যুৰো ক্ৰাইম ইন ইণ্ডিয়া 2019ৰ প্ৰতিবেদনত দেখা গৈছে যে কিদৰে গোটেই দেশত নাৰীসকলৰ বিৰুদ্ধে সাধাৰণ অপৰাধ তীব্ৰ আকাৰ ধাৰণ কৰিছে 2019ত মহিলাসকলৰ বিৰুদ্ধে অপৰাধৰ মুঠ 4,05,861টা মামলা নিবন্ধিত হৈছিল যিটো 2018ৰ তুলনাত 7.3% বৃদ্ধি পাইছে বয়াহবহ পৰিসংখ্যা অনুসৰি প্ৰতি 16 মিনিটত ভাৰতত ক'ৰবাত নহয় ক'ৰবাত কোনো মহিলা দৰ্শনৰ বলি হৈ আছে আৰু প্ৰতি 4 মিনিটতেই মহিলা তেওঁৰ শহুৰ বাৰীৰ হাতত নিষ্ঠুৰতাৰ শিকাৰ হয় 2019ত দেশত প্ৰতিদিন 88টা দৰ্শনৰ ঘটনা ৰেকৰ্ড কৰা হৈছিল বছৰত মুঠ 32,033টা দৰ্শনৰ ঘটনা ঘটিছে তাৰে 11% আছিল দলিত সম্প্ৰদায়ৰ আই পি চিৰ অধীনত মহিলাসকলৰ বিৰুদ্ধে অপৰাধৰ বেছিভাগ মামলা স্বামী বা তেওঁৰ আত্মীয়সকলৰ দ্বাৰা নিষ্ঠুৰতা যিটো 30.9% হয় ইয়াৰ পিছত তেওঁৰ বিনয়ৰ প্ৰতি আক্ৰমণ কৰাৰ উদ্দেশ্যে মহিলাসকলৰ ওপৰত হামলা 21.8% হয় কিডনেপিং এণ্ড এবডাকশ্যন অফ ৱমেন 17.9% এণ্ড ৰেপ 7.9% হৈ আছে 2018ত 58.8 অপৰাধৰ তুলনাত 2019ত প্ৰতি 1 লক্ষ নাৰীৰ জনসংখ্যাৰ নিবন্ধিত অপৰাধৰ হাৰ 62.4 অৰ্থাৎ 2018ত প্ৰতি 1 লক্ষ নাৰীৰ মাজত প্ৰায় 59জনীৰ লগত কোনো অপৰাধ সংঘটিত হৈছিল আৰু 2019ত এইটো বৃদ্ধি পাই প্ৰায় 63জনী হৈছিল তথ্য অনুযায়ী সৰ্বাধিক দৰ্শনৰ ঘটনা উত্তৰ প্ৰদেশ আৰু ৰাজস্থানৰ পৰা পোৱা গৈছে 2018ত ৰাজস্থানত 6,000 দৰ্শনৰ ঘটনা ঘটিছে আৰু ইউপিত 3,065 মামলা ৰিপৰ্ট হৈছে 2018ৰ তুলনাত 2019ত অপহৰণ আৰু অপহৰণৰ ক্ষেত্ৰতো দেশত 0.7% হ্ৰাস পাইছে যদিও সামগ্ৰিক ক্ষেত্ৰত 78.6% নাৰী আৰু ছোৱালী ভুক্তভোগী আছিল 2019ত 1,08,025 জন ভুক্তভোগীসহ মুঠ 1,05,037টা মামলা নথিভুক্ত কৰা হৈছে যিটো 2018ৰ চনত নথিভুক্ত হোৱা 1,05,734টা মামলাৰ পৰা কম আছিল প্ৰিয় দৰ্শক নাৰীজনিত সমূহ অপৰাধৰ তথ্য জানিলে আপুনি অবাক হৈ পৰিব মুঠতে ভাৰতবৰ্ষ বৰ্তমান সময়ত নাৰীৰ বাবে পৃথিৱীৰ অন্যতম বিপদজনক দেশ হিচাপে পৰিগণিত হৈছে দ্বিতীয়তে অপৰাধৰ এই ভয়াৱহ তথ্য কেৱল ৰেজিষ্টাৰ্ড তথ্যবিলাকেহে কোৱা হৈ আছে এনেকুৱা লাখো কেচ আছে যিবিলাক ৰেজিষ্টাৰ্ডে হোৱা নাই অথবা নহয় তো প্ৰিয় দৰ্শক আজিৰ এই ভিডিঅ'ত ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি নতুন আহিছে তেন্তে ছাবস্ক্ৰাইব আৰু বেল আইকন হিট কৰিবলৈ নাপাহৰিব ধন্যবাদ